লোক সংস্কৃতি সমন্বয় ৰক্ষাৰ উদ্দেশ্যৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত বিশেষ কাৰ্যসূচী যোৰহাটত আয়োজন কৰা হৈছে ৰঙালী বিহু সন্মিলন। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতি আৰু যোৰহাটবাসী ৰাইজৰ সহযোগত আজি যোৰহাট চহৰৰ মাজমজিয়াৰে উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা। এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ৰাজ্যিক পৰ্যায়ৰ কেইবাজনো বিষয়ববীয়াই। অসমৰ জ্যেষ্ঠ তথা নেত্ৰকাই খ্যাত জনপ্ৰিয় অভিনেতা অৰুণ হাজৰিকাও উপস্থিত থাকে এই অনুষ্ঠানত। উল্লেখযোগ্য যে এই শোভাযাত্ৰাতে যোৰহাটৰ কেইবাখনো শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীসকলে জাতীয় তথা জনগোষ্ঠীয় সাজপাৰ পৰিধান কৰি শোভাযাত্ৰাত অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। লগতে বিভিন্ন স্থানৰ পৰা যোৰহাটলৈ জনগোষ্ঠীয় সাজপাৰ পৰিধান কৰি বিভিন্ন জনজাতীয় লোকসকল অহাও পৰিলক্ষিত হয়। অসমীয়া, মিচিং, দেউৰীকে আদি কৰি কেইবাটাও জনগোষ্ঠীয়ে অংশগ্ৰহণ কৰা এই কাৰ্যসূচীত দেখিবলৈ পোৱা যায় অসমৰ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ প্ৰতিচ্ছবি। যোৰহাট নগৰৰ মাজমজিয়াৰে এই সাংস্কৃতিক শোভাযাত্ৰাটিয়ে যোৰহাট জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত সামৰণি কৰা হয়। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যোৰহাট জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত এই কাৰ্যসূচীৰ মূল উদ্দেশ্য অসমৰ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ এক আভাস ৰাইজৰ আগত প্ৰদৰ্শিত কৰা বুলি মন্তব্য কৰে উদ্যোক্তাসকলে। দলীয় বিহু, জেং বিহু, মৰাণ বিহু, ঝুমুৰ, দেউৰী বিহু প্ৰদৰ্শন কৰাৰ লগতে আয়োজন কৰা হয় স্থানীয় শিল্পীসকলৰ দ্বাৰা এক সংগীতৰ অনুষ্ঠানৰো। এই বিশাল মানে সাংস্কৃতিক শোভাযাত্ৰাটো মই উদ্বোধন কৰিলোঁ আৰু উদ্বোধন কৰাটো মোৰ এটা কাৰণে পৰম সৌভাগ্য। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যি বিশাল আয়োজন মানে কৰিছিলে শোভাযাত্ৰা, বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাটো সকলোৰে ইতিমধ্যে আমাৰ এই সমাপ্ত হৈছে আৰু দিনযোৰা কাৰ্যসূচী আছে তেখেতসকলৰ, আৰু যোৰহাটবাসী ৰাইজে অতি আন্তৰিকতাৰে এই শোভাযাত্ৰাটোত অংশগ্ৰহণ কৰিছে। চাওক, যোৱাজতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজক আমি অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ ওলগ জনাইছোঁ, আৰু বহাগৰ বৰদৈশিলা যাকে আমাৰ সকলোৰে মাজৰ পৰা অসূয়া অপ্ৰীতি সংশয় অঁতৰাই নিয়ক, জাতীয় জীৱনে নতুনকৈ প্ৰাণপ্ৰায় উঠক, আৰু এই বহাগ মাহতে সমগ্ৰ অসমৰ জনসাধাৰণে বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচীৰে আমাৰ ৰঙালী বিহু উদযাপন কৰি আহিছে। আজিও আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যোৰহাট জিলা সমিতিয়ে ইতিমধ্যে ৰঙালী বিহু সন্মিলন ইয়াত আমি আয়োজন কৰিছোঁ। ইতিমধ্যে আমাৰ অলপ আগতে বৰ্ণাঢ্য এটা সাংস্কৃতিক শোভাযাত্ৰা আমি প্ৰদৰ্শন কৰিছোঁ যোৰহাট নগৰৰ মাজত। আমি সেই বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাটো প্ৰদৰ্শন কৰিছোঁ। ইয়াৰ পাছতে আমি সাংস্কৃতিক সমাৰোহ আছে, আৰু সাংস্কৃতিক সমাৰোহৰ লগে লগে আমাৰ স্থানীয় যিসকল জাতীয় জনগোষ্ঠীয় আৰু যিসকল আমাৰ জেং বিহু, এখেতসকলৰ দ্বাৰা আমি বিহু প্ৰদৰ্শন কৰাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ যোৰহাটৰ কেইগৰাকীমান বিশিষ্ট ব্যক্তিক আমি সম্বৰ্ধনা জনাম, আৰু তাৰ পাছতে আমাৰ স্থানীয় শিল্পীৰ দ্বাৰা আমি আমাৰ আজি গীতৰ শৰাই আগবঢ়াম, আৰু তাৰ পাছতে আমি এটা পণ ল'বলৈ আগবাঢ়িছোঁ যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অনাগত দি সময়ছোৱাত যাতে ৰাইজৰ এই আশীৰ্বাদেৰে আমি প্ৰেৰণা পাওঁ, তাৰ কাৰণে আমি সমূহ অসমবাসী ৰাইজক তেখেতসকলৰ আশীৰ্বাদ জনাবৰ কাৰণেও আহ্বান জনাইছোঁ।